নমস্কাৰ, বিন্দু ভূষণ বৰা ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা অগতানুগতিক পাঠ, অগতানুগতিক বুলি এইটো কাৰণে কৈছোঁ, মোৰ উপস্থাপনটো অগতানুগতিক হ'ব। অসমৰ বৰেণ্য ব্যক্তিৰ আলংকাৰিক উপাধি, মই এটা কথা নিশ্চিত দিব পাৰোঁ যে আপুনি পাঁচটা হ'লেও তথ্য আজি এই পাঠটোৰ যোগেদি বেছিকৈ পাব। দুই নম্বৰ, এই পাঠটোত যদি বিশটা উত্তৰ আছে তেতিয়াহ'লে আপুনি দুশটা প্ৰশ্নৰ উত্তৰ পাব, কাৰণ মই প্ৰসংগক্ৰমে আনুষাংগিক কথা কিছুমান কৈ যাম। আৰম্ভ কৰিছোঁ। বনকোঁৱৰ, আনন্দীৰাম দাসক বনকোঁৱৰ বুলি কোৱা হয়। তেওঁৰ গীতৰ পুথি বিৰহী, সুৰ, নিজৰা, নন্দন, অগ্নি, দাবানল, ৰক্তাঞ্জলি আদি। সংগীত পৰিচালনা কৰা কথাছবি ভক্ত প্ৰহ্লাদ, লাচিত বৰফুকন। অসমীয়া বনগীতৰ বাবে বিখ্যাত এইগৰাকী পুৰুধাক 1959 চনত গুৱাহাটীৰ প্ৰগতি শিল্পী সংঘই বনকোঁৱৰ উপাধি প্ৰদান কৰিছিল। মই কোনে প্ৰদান কৰিছিল সেইটো তথ্যও দি যাবলৈ চেষ্টা কৰিম। কিছুমান মই নাজানো, আপোনালোকে যদি জানে তেতিয়াহ'লে কমেণ্ট বক্সত তথ্যটো দি দিব। ৰূপকোঁৱৰ, জ্যোতিপ্ৰসাদ আগৰৱালাক ৰূপকোঁৱৰ বুলি কোৱা হয়, আপোনালোকে সকলোৱে জানে। তেওঁ এজন প্ৰসিদ্ধ কবি, নাট্যকাৰ, সংগীতজ্ঞ। এই উপাধি তেওঁক দিছিল সাংবাদিক নৰেন্দ্ৰনাথ বৰদলৈয়ে। তিনি, ভাঙনি কোঁৱৰ, আনন্দচন্দ্ৰ আগৰৱালাক ভাঙনি কোঁৱৰ বুলি কোৱা হয়। পুলিচৰ জিলা পৰ্যায়ৰ বিষয়া হোৱা তেওঁ প্ৰথম অসমীয়া। তেওঁ ইংৰাজ চৰকাৰৰ পৰা ৰায় চাহাব আৰু ৰায় বাহাদুৰ উপাধি লাভ কৰিছিল। তেওঁৰ 141টা গীতি কবিতাৰ পুথি ধৰ্ম সংগীত, আন কেইখনমান পুথি শিশু জিলিকনি, শিশুপাঠ, কোমলপাঠ, পদুমণি আদি। বহুকেইটা ইংৰাজী কবিতা অসমীয়ালৈ উৎকৃষ্ট অনুবাদ কৰাৰ বাবে বিদ্বৎ সমাজে তেওঁক ভাঙনি কোঁৱৰ আখ্যা দিছিল। ফলকখন চাওক, মই কেইটামান কবিতাৰ মূল নাম আৰু অনুদিত নামটো দি দিছোঁ। চাৰি, সেউজ কোঁৱৰ, পৰাগধৰ চলিহাক সেউজ কোঁৱৰ বোলা হয়। কলিকতা বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ অসমীয়া বিষয়ত। তেওঁ একাধাৰে কবি, সংবাদদাতা, গীতিকাৰ, নাট্যকাৰ, অভিনেতা, সুৰকাৰ, খেলুৱৈ, বক্তা, ৰাজনীতিক। অসম গণ পৰিষদ দলৰ সভাপতি আছিল, সাংসদ সদস্য আছিল, অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক আৰু উপসভাপতি আছিল। পাঁচ, কবিতা কোঁৱৰ, অম্বেশ্বৰ চেতিয়া ফুকনদেৱক কবিতা কোঁৱৰ বুলি কোৱা হয়। শিৱসাগৰৰ মেচাগুৰত তেওঁৰ জন্ম। ছন্দবদ্ধ ভাষাত অতি সুন্দৰকৈ বক্তৃতা দিব পৰা এইজন স্বভাৱ কবিৰ কেইখনমান পুথি ততিনী, আহোম শক্তি, বুকুৰ ব্যথা, সেউজী পাতৰ ৰাঙলী বোল, দেশৰ মাটিৰ পূজাৰ ফুল আদি। অসম সাহিত্য সভাই 1963 চনৰ নাজিৰা অধিৱেশনত তেওঁক এই উপাধি প্ৰদান কৰিছিল। সেই বছৰ সভাৰ সভাপতি আছিল কবি ৰত্নকান্ত বৰকাকু। এটা গৃহকাৰ্য দিওঁ, কাক জিলিকনি কবি আখ্যা দিয়া হয়। আপোনালোকে গৃহকাৰ্য মই আৰু দুই তিনিটামান দিম, আটাইকেইটাৰ উত্তৰ দিবলৈ মেছেজ বক্সত চেষ্টা কৰিব। মই পৰৱৰ্তী খণ্ডটোত শুদ্ধ উত্তৰকেইটা দি দিম। শোণিত কোঁৱৰ, গজেন বৰুৱাক শোণিত কোঁৱৰ আখ্যা দিয়া হয়। কলকাতাৰ শান্তি নিকেতনত কিছুদিন পঢ়াৰ পিছত তেওঁ লাহোৰলৈ গৈছিল আৰু তাৰ কেপিটেল চিনেটন নামৰ এটা অনুষ্ঠানত ষ্টাফ আৰ্টিষ্ট ৰূপে নিযুক্তি পাইছিল। মাদ্ৰাজলৈ গৈ কথাকলি নৃত্য শিকা বৰুৱা বম্বে অপেৰা আৰু কলকাতাৰ নটৰাজ অপেৰা দলত যোগ দি 1940 চনত ব্ৰহ্মদেশলৈ গৈছিল। প্ৰসিদ্ধ নৃত্যশিল্পী বৰুৱাই 1944 চনত শোণিত কোঁৱৰ স্কুল অৱ কামৰূপ ডান্সেছ আৰু জামুগুৰিত 1950 চনত কৃষ্টি সংযোগ কেন্দ্ৰ নামেৰে সাংস্কৃতিক বাহিনী গঠন কৰিছিল। সত্ৰীয়া সংস্কৃতিৰ সাধক বৰুৱাক জামুগুৰিৰ বাৰেচৰহৰীয়া ভাওনাৰো আধুনিক ৰূপকাৰ আখ্যা দিয়া হয়। নিজৰ স্কুলখনৰ নামটোৰ প্ৰেৰণাতেই হয়তো তেওঁৰ নামৰ লগত পিছত এই শোণিত কোঁৱৰ বিশেষণটো সুধিজনে সংযোগ কৰি দিয়ে। সঠিক তথ্য থাকিলে আপোনালোকে মেছেজ বক্সত মোক জনাব। লুইত কোঁৱৰ, ৰুদ্ৰ বৰুৱাক লুইত কোঁৱৰ বোলা হয়। নগাঁৱৰ পুৰণি গুদামত জন্ম। পকা ধানৰ মাজে মাজে সৰু সৰু আলি, অ' সৰু সৰু আলি, এই গানটো শুনিছে নহয়, এখেতে লিখা কলংপৰীয়া গীত আৰু ৰুদ্ৰ বৰুৱাৰ গীত, তেখেতৰ গীতৰ সংকলন। সময় পালে আমাৰ ফালে এবাৰ আহি যাবা, এইটোও শুনিছে নিশ্চয়। নেক্সট, ৰূপালী কোঁৱৰী, আইদেউ সন্দিকৈক ৰূপালী কোঁৱৰী বোলা হয়। তেওঁ গোলাঘাটত জন্ম। প্ৰথম অসমীয়া কথাছবি জয়মতীৰ নাম ভূমিকাত তেওঁ অভিনয় কৰিছিল। অৱশ্যে সেয়াই তেওঁৰ প্ৰথম আৰু শেষ অভিনয় আছিল। 1996 চনত তেওঁৰ জীৱনৰ আধাৰত এখন তথ্যচিত্ৰ নিৰ্মাণ কৰিছিল কবিন সাউদে। ৰূপালী পৰ্দাৰ প্ৰথম নায়িকা বাবেই হয়তো তেওঁক কোৱা হয় ৰূপালী কোঁৱৰী। অগ্নিকবি কমলাকান্ত ভট্টাচাৰ্য, বিশ্বনাথ চাৰিআলিত তেওঁৰ জন্ম।
এওঁৰ লেখা অৰুণোদয় অসম বিলাসিনী জোনাকী বাঁহী আসাম বন্ধুৰ লগতে বাঙালী ভাষাৰ কাকত তত্ত্ববোধিনীত প্ৰকাশ পাইছিল। তেওঁ আসাম হিতৈষী পষিকীয়া আলোচনীৰ এবছৰৰ সম্পাদক আছিল। 1929 চনত অসম সাহিত্যসভাৰ যোৰহাট অধিৱেশনৰ সভাপতি আছিল। প্ৰকাশিত কবিতা পুথি চিন্তানল আৰু চিন্তা তৰংগ। অতীন্দ্ৰিয়বাদী বা ৰহস্যবাদী কবি বুলি নল্লীবালা দেৱীক কোৱা হয়। সন্ধিয়াৰ সুৰ, সপোনৰ সুৰ, পৰশমণি, যোগদেৱতা, জাগৃতি, অন্তিমৰ সুৰ আদি তেওঁৰ কবিতা পুথি। স্মৃতিতীৰ্থ, বিশ্বদীপা, চৰ্দাৰ বল্লভভাই পেটেল তেওঁৰ জীৱনী গ্ৰন্থ। এৰি অহা দিনবোৰ তেওঁৰ আত্মজীৱনী। অলকানন্দা কবিতা পুথিৰ বাবে 1968 চনত তেওঁ সাহিত্য একাডেমি বঁটা লাভ কৰে। অসম সাহিত্যসভাৰ 1954 চনৰ যোৰহাট অধিৱেশনৰ সভাপতি আছিল তেওঁ। 1958 চনত পদ্মশ্ৰী সন্মান পাইছিল। 1964 চনত সৰ্বভাৰতীয় কবি সন্মিলনৰ সভাপতি আছিল। নলবাৰী সংস্কৃত সঞ্জীৱনী সভাৰ দ্বাৰা কাব্য ভাৰতী সন্মান তেওঁক প্ৰদান কৰা হৈছিল। এওঁৰ গৰিষ্ঠ সংখ্যক কবিতাই আধ্যাত্মিক চেতনা সমৃদ্ধভাৱে এওঁক অতীন্দ্ৰিয়বাদী বা ৰহস্যবাদী কবি বুলি কোৱা হয়। গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱা, তেওঁৰ দ্বাৰা ৰচিত গীতি নাটক সোণৰ সুলেং আৰু লক্ষ্মী, গীতি কবিতাৰ সংকলন শুকুলা ডাৱৰ ঐ কহুৱা ফুল, ভঙা টোকাৰীৰ সুৰ, গুণগুণনি, লুইত, খেল ভঙা খেল আদি এওঁৰ বহু গান ভূপেন হাজৰিকাদেৱে গাইছে। গীতি কবিতা ৰচনাৰ অসাধাৰণ দক্ষতাৰ বাবে এওঁক গীতিকবি বোলা হয়। জ্ঞানমালিনীৰ কবি মফিজুদ্দিন আহমদ হাজৰিকা, ৰচিত পুথি জ্ঞানমালিনী আৰু তত্ত্ব পাৰিজাত। 1929 চনত অসম সাহিত্যসভাৰ গোলাঘাট অধিৱেশনৰ তেওঁ সভাপতি আছিল। জ্ঞানমালিনীত সন্নিৱিষ্ট বিশ্বখনিকৰ মৰিশালী খনি, মুনিচুনিবেলী, দিনকণা আদি কবিতাসমূহ বেছ জনপ্ৰিয়। সেই সময়ত জ্ঞানমালিনী কলিকতা আৰু ঢাকা বিশ্ববিদ্যালয়ৰ BA/MA পাঠ্যপুথি আছিল। জ্ঞানমালিনী কবিতা পুথিৰ বিপুল খ্যাতিৰ বাবেই হাজৰিকাই জ্ঞানমালিনীৰ কবি বিশেষণৰে প্ৰসিদ্ধি লাভ কৰিলে। ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱা, 1958-59 চনত অসম সাহিত্যসভাৰ প্ৰধান সম্পাদক, 4টা কাৰ্যকালৰ উপসভাপতি আৰু 1966 চনত উত্তৰ লখিমপুৰ অধিৱেশনৰ সভাপতি। কেৰপাই শৰ্মা, বিশিষ্টানন্দ আদি ছদ্মনামত কবিতাৰ লগতে ব্যংগাত্মক প্ৰবন্ধ লিখা বৰুৱাৰ গদ্য সংকলন হ'ল মহাৰাজ, নৰনাৰায়ণ, ৰাজস্থানৰ গল্প, ল'ৰাৰ বেজবৰুৱা, অসম গৌৰৱ আদি, পাৰ্থসাৰথি শৰাইঘাট তেওঁৰ গহীন নাটক, বেঙেনা ৰহস্য, টি টি হেই ব্যংগনাত, অতীতৰ ৰং তেওঁৰ আত্মজীৱনী, শংখধ্বনি, প্ৰতিধ্বনি, শিশুধ্বনি, জয়ধ্বনি, অন্তৰ্ধ্বনি, ফুলকলি, বৰ নামঘৰ আদি তেওঁৰ কাব্যগ্ৰন্থ। তোমালোকে সকলোৱে জানা নহয়, গড়গাঁও গড়গাঁও কথা শুনি তল যাওঁ, বাট দেখি পিছলে যে পাওঁ, দিখৌৰ সোঁতত যোৱা ভটিয়নী, বল পোৱা উভতিব খোজে মাৰ নাও, ওচৰতে দেখি গড়গাঁও। এনে অনুপ্ৰাস অলংকাৰৰ অনুপম প্ৰয়োগেৰে হৃদয়ত ধ্বনি তুলিব পৰা গুণৰ বাবে আৰু ধ্বনি শব্দ বিশিষ্ট 5খন কবিতা পুথিৰ চূড়ানাম দিয়া বিনন্দ চন্দ্ৰ বৰুৱা সমাজত পৰিচিত হৈ পৰিল ধ্বনি কবি নামেৰে। আৰু এটা গৃহকাৰ্য দিছোঁ, বিনন্দ চন্দ্ৰ বৰুৱাৰ আন এটা ছদ্মনাম লিখা। নেক্সট, বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱা। বৰুৱা এজন বিশিষ্ট কবি, অনুবাদক, নাট্যকাৰ, অসমীয়াৰ সম্পাদক, সাপ্তাহিক বাতৰিৰ সহকাৰী সম্পাদক। বৰুৱাৰ প্ৰথম কবিতা প্ৰকাশ পাইছিল বাঁহীত। আবাহনৰ প্ৰথম বছৰ প্ৰথম সংখ্যাৰ শীৰ্ষ কবিতাটোৱেই আছিল তেওঁৰ। তেওঁ পাৰস্যৰ কবি হাফিজৰ আৰু ইংৰাজ কবি মাৰ্লৰ কবিতা অসমীয়ালৈ অনুবাদ কৰিছিল। কবিতা পুথি পৰাগ, ৰঞ্জন ৰশ্মি, পাপৰিৰ পৰিমল আৰু বকুল বনৰ কবিতা। 100টা কবিতাৰ সংকলন বকুল বনৰ কবিতাৰ বাবে তেওঁ 1977 চনত সাহিত্য একাডেমি বঁটা লাভ কৰিছিল। তেওঁ কালিদাসৰ কুমাৰ সম্ভৱৰ ছন্দানুবাদ কৰিছিল। প্ৰকাশিত নাটক বিজয়া, বিসৰ্জন, নল দময়ন্তী, কমতা কুঁৱৰী আৰু কপৌ কুঁৱৰী। 1970 চনত তেওঁ পদ্মশ্ৰী উপাধি লাভ কৰে। মানুহক নুসুধিবা জাত কুলমান, সকলো একেই পানী তোমাৰ সমান, বিশ্বই আমাৰ ঘৰ কবিতাত এইষাৰ তেওঁ লাখটকীয়া কথা কৈছে। মধুৰ ছন্দশৈলী, উপমাৰ সাৰ্থক প্ৰয়োগ, ভাৱখন অৰ্থ আৰু ব্যঞ্জনাৰ স্বতঃস্ফূৰ্ত প্ৰকাশেৰে প্ৰজ্বল বকুল বনৰ কবিতা শীৰ্ষ পুথিখনৰ নামেৰে বৰুৱা সৰ্বজন সমাদৃত হৈ পৰিল বকুল বনৰ কবি হিচাপে। বনফুলৰ কবি যতীন্দ্ৰনাথ দুৱৰা,
দুৱৰা একাধাৰে কবি, অনুবাদক, জীৱনীকাৰ। দুৱৰাৰ কবিতা পুথিকেইখন অমৰ তীৰ্থ, আপোন সুৰ, বনফুল, মিলনৰ সুৰ আৰু মৰমৰ সুৰ, তুৰ্গেনিভৰ পয়েম ইন প্ৰোজ আৰু আফ্ৰিকাৰ লেখিকা অলিভ শ্ৰাইনাৰৰ ৰচনাৰ আলমত লিখা কথা কবিতা তেওঁৰ একমাত্ৰ কথা কবিতাৰ পুথি। মহাপুৰুষ শংকৰদেৱ, ওমৰ খৈয়াম, কবি হাফেজ আদি তেওঁ লিখা জীৱনী গ্ৰন্থ। বনফুল কবিতা পুথিৰ বাবে 1955 চনত সাহিত্য একাডেমী বঁটা লাভ কৰা দুৱৰা প্ৰথম অসমীয়া। 1955 চনত গুৱাহাটীত অনুষ্ঠিত অসম সাহিত্য সভাৰ অধিৱেশনৰ তেওঁ সভাপতি আছিল। সৰ্বজন সমাদৃত বনফুল কবিতা পুথিখনৰ নামেৰে যতীন্দ্ৰনাথ দুৱৰাক বনফুলৰ কবি আখ্যা দিয়া হয়। আৰু এটা গৃহকাৰ্য দিছোঁ, দুৱৰাই কোনটো ইংৰাজী শিশু কবিতা পঢ়ি ৰচিছিল? চিকিমিকি চিকিমিকি সৰু তৰাটি কেনেকৈ শোভা কৰে ওখ আকাশত? উত্তৰটো মেছেজ বক্সত দিব। আশা কৰোঁ আপুনি পাত্ৰৰ দ্বাৰা উপকৃত হৈছে। নতুন এটা ভিডিঅ'ত অচিৰেই আপোনাক লগ পাম। সুফলে থাকক। চিৰ চেনেহী মোৰ ভাষা জননী। ধন্যবাদ।